নমস্কাৰ ওয়েলকাম টু দি পলিটিক্যাল ইনসাইডাৰ পলিটিক্যাল ইনসাইডাৰলৈ সকলোকে স্বাগতম জনাইছো মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ বহুতৰে নিশ্চয় অতি সোনকালে বোৰ্ড এক্সাম বা সেমিষ্টাৰ এক্সাম তথা এনুৱেল এক্সাম সমূহ আহি আছে গতিকে আজি মই তোমালোকৰ ওচৰলৈ লৈ আনিছো এটা নতুন ভিডিও আৰু এই ভিডিওটোৰ জৰিয়তে মই তোমালোকৰ সৈতে 8টা পাৱাৰফুল আৰু প্ৰেক্টিকেল টিপছ শেয়াৰ কৰিম যিয়ে তোমালোকক এক্সাম প্ৰিপাৰেচনত হেল্প কৰিব তোমালোকৰ দৰে ষ্টুডেন্ট আছিলো আৰু মোৰ অভিজ্ঞতাৰ ওপৰত ভিত্তি কৰি মই এই 8টা টিপছ তোমালোকৰ বাবে লৈ আনিছো যিয়ে মোক হেল্প কৰিছিল আশা কৰিছো এই কেইটা টিপছে তোমালোককো এটা ভাল ফলাফল লাভ কৰাত নিশ্চয় সহায় কৰিব গতিকে ভিডিওটো শেষলৈকে চাই থাকিবা আৰু ভাল লাগিলে লাইক শেয়াৰ আৰু কমেন্ট কৰিবা আৰু বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিবা যাতে মই যেতিয়া নতুন নতুন ভিডিও তোমালোকৰ বাবে লৈ আনো তেতিয়া সকলোকে সোনকালে তোমালোকে লাভ কৰা গতিকে আহা এতিয়া আমি আৰম্ভ কৰো প্ৰথম টিপটো হ'ল প্লান বিফৰ ইউ ষ্টাৰ্ট অৰ্থাৎ আৰম্ভণি কৰাৰ আগতেই পৰিকল্পনা কৰা এইটো কৰিব যাওঁতে হয়তো তোমালোকে ভয় কৰিবা কাৰণ তোমালোকৰ এনেকুৱা লাগিব যেন তোমালোকৰ বহুত পঢ়িব আছে আৰু ইমান কম সময়ত কেনেদৰে তোমালোকে গোটেই সিলেবাসখিনি কমপ্লিট কৰিবা এটা কথা সদায় মনত ৰাখিবা পৰীক্ষাৰ আগমুহূৰ্তত পঢ়াৰ সময়ত কেতিয়াও আমি দৌৰ প্ৰতিযোগিতাৰ দৰে দৌৰিব নালাগে আমি ধীৰ আৰু ধৈৰ্যৰে সকলোবোৰ পঢ়া সমাপ্ত কৰাৰ চেষ্টা কৰিব লাগে আৰু এই ক্ষেত্ৰত তোমালোকক সহায় কৰিব কিছুমান প্লান যিবোৰ প্লান তোমালোকে ষ্টাডি টাইমৰ ওপৰত ভিত্তি কৰি ভাগ কৰিব লাগিব যেনে ধৰা হ'ল তোমালোকে ভিডিওটো চোৱালৈকে তোমালোকৰ এক্সামৰ বাবে তোমালোকৰ হাতত আছে 1 week বা 1 month গতিকে এই সময়বোৰ নিজৰ বিষয়সমূহৰ ওপৰত ভিত্তি কৰি তোমালোকে ভাগ কৰি লোৱা উচিত বা ভাগ কৰি ল'ব লাগে ধৰা হ'ল এটা মাহত 30 দিন গতিকে যদি তোমালোকৰ টোটাল সাবজেক্ট 5টা বা 6টা আছে ধৰি ললো 6টা আছে আৰু 6ৰে যদি আমি 30ক হৰণ কৰো তেনেহলে আমি 5 পাম অৰ্থাৎ 6টা সাবজেক্টৰ প্ৰতিটো সাবজেক্টৰ বাবে তোমালোকৰ হাতত থাকিব মাত্ৰ 5টা দিন যদি তোমালোকৰ পৰীক্ষা দিনলে হাতত 30টা দিন আছে ইয়াৰ পাছত তোমালোকে কৰিব লাগিব কিতাপত থকা কন্টেন্ট সমূহক ভাগ যেনে ৰাজনীতি বিজ্ঞানত তোমালোকৰ টোটালত আছে 18টা চেপ্টাৰ এই 18টা চেপ্টাৰে তোমালোকে হাতত পাইছা ধৰা হ'ল 4 দিন বা 5টা দিন গতিকে সেই অনুসৰি তোমালোকে এই চেপ্টাৰ কেইটা ভাগ কৰি ল'ব লাগিব আৰু যিবোৰ অধ্যায় বা চেপ্টাৰৰ পৰা অধিক মাৰ্কস অহাৰ সম্ভাৱনা থাকে বা যিবোৰ চেপ্টাৰ তোমালোকে পঢ়িলে অতি সহজে মনত ৰাখিব নোৱাৰা সেইসমূহ তোমালোকে আগতীয়াকৈ পঢ়ি শেষ কৰিবলৈ যত্ন কৰিবা আৰু এনেদৰে যদি তোমালোকে তোমালোকৰ সময়সমূহ আৰু সিলেবাস বা কন্টেন্টসমূহ বা অধ্যায়সমূহ সুন্দৰভাৱে ভাগ কৰি লোৱা তেনেহলে পৰীক্ষাৰ আগমুহূৰ্তত তোমালোকৰ সকলোখিনি সিলেবাস বা বিষয়ে অতি সুন্দৰভাৱে সমাপ্ত কৰিবলৈ তোমালোক সক্ষম হবা দ্বিতীয়টো টিপ হ'ল প্ৰিপেয়াৰ ফৰ লাষ্ট ডে শেষৰ দিনলৈ নিজকে প্ৰস্তুত কৰা তুমি ইম্পৰ্টেন্ট সকলো বিষয়ে লাষ্ট ডেৰ দিনা পঢ়িবই লাগিব সেয়ে যেতিয়াই তোমালোকে টেক্সট বুকখন পঢ়া তাত তোমালোকে মাৰ্কাৰ নাইবা পেন্সিলেৰে অতিকৈ গুৰুত্বপূৰ্ণ টপিকসমূহ বা যিসমূহ তোমালোকৰ বাবে ক্ৰিটিকেল হয় বা তোমালোকে অতি সঘনে পাহৰি যোৱা সেইসমূহ তোমালোকে ধুনীয়াকৈ আন্ডাৰলাইন কৰি ল'বা কাৰণ পৰীক্ষাৰ আগমুহূৰ্তত যেতিয়া তোমালোকে আন্ডাৰলাইন বস্তুখিনি পঢ়ি যাবা তেতিয়া অতি কম সময়ৰ ভিতৰতে তোমালোকে গোটেই টেক্সট বুকখনৰ ইম্পৰ্টেন্ট বিষয়সমূহ মনত ৰাখিব পাৰিবা আৰু ইয়াৰ জৰিয়তে তোমালোকে সময়সমূহ ভালদৰে ইউটিলাইজ কৰিব পাৰিবা কিন্তু মনত ৰাখিবা হাইলাইট কৰিবলৈ যাওঁতে গোটেইখন কালাৰফুল পেন্সিল নাইবা কলমেৰে হাইলাইট কৰি নেপেলাবা এনেদৰে যদি তোমালোকে বুকৰ প্ৰত্যেকটো লাইনে হাইলাইট কৰা তেনেহলে পৰীক্ষাৰ আগমুহূৰ্তত আৰু বেছি কনফিউজন হোৱাৰহে তোমালোকৰ চান্স থাকিব গতিকে এনেদৰে তোমালোকে নিজকে শেষৰ দিনটোলৈ প্ৰিপেয়াৰ কৰিবা থাৰ্ড নম্বৰ টিপটো হ'ল পজিটিভ অটো সাজেশন ধনাত্মক স্বয়ংক্ৰিয় পৰামৰ্শ আমি প্ৰায় নিজকে বহুত সময়ত নিগেটিভ কথা কওঁ যেনে মোৰ টেনচন হৈছে আই এম টায়াৰ্ড মোৰ ভাগৰ লাগিছে এইটো কাম মোৰ দ্বাৰা নহয় মইটো কৰিবই নোৱাৰো ইত্যাদি কিন্তু এনে ধৰণৰ ঋণাত্মক কথা কোৱাতকৈ আমি নিজে নিজকে সদায় কিছুমান ধনাত্মক পৰামৰ্শ বা ধনাত্মক কথা ক'ব লাগে যেনে লেটস ডু দিস আই ক্যান ডু দিস আই উইল ডু দিস
এইটো মই কৰিম বা এইটো মোৰ দ্বাৰা হ'ব কিয়নো আমাৰ সাবকনসিয়াস মাইন্ডে হেইটোৱে বিশ্বাস কৰে যেটো আমি ৰিপিটত কৈ থাকো অৰ্থাৎ যদি তোমালোকে পঢ়াৰ সময়ত এটো ভাবি লোৱা যে মই এটো পঢ়িব নোৱাৰো এই এনসাৰটো বহুত দীঘল হয় এই 6 নম্বৰ মাৰ্কস মই কেনেকৈ লাভ কৰিম তেনেহলে তোমালোকে সেই প্ৰশ্নৰ উত্তৰটো কেতিয়াও মুখস্থ কৰিব নোৱাৰা বা মনত ৰাখিব নোৱাৰা গতিকে সদায় যেতিয়া তোমালোকে কিতাপখন মেলিবা যিকোনো সাবজেক্ট এটা লবা হেতু হয়তো কাৰোবাৰ কাৰণে টান হ'ব পাৰে কিন্তু হলেও তোমালোকে নিজে নিজকে কবা যে এই সাবজেক্টটো টান হ'ব নোৱাৰে কাৰণ এই সাবজেক্টটোত বহু লোকে 100 পাবলৈ সক্ষম হৈছে ময়ো নিশ্চয় পাৰিম আৰু এনেদৰে যদি তোমালোক পজিটিভ হৈকা তেনেহলে তোমালোকৰ ফলাফলটো এই ধনাত্মক দিশটো নিশ্চয় ধৰা পৰিব 4 নম্বৰ টিপটো হ'ল ইমেজিন ওয়ান্স ইট ওভাৰ সমাপ্ত হোৱাৰ সময়খিনি কল্পনা যেতিয়া মই নিজে এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিছিলো তেতিয়া নিজকে মোটিভেট কৰি ৰখাৰ চেষ্টা কৰিছিলো মই নিজৰ চকু বন্ধ কৰি লৈছিলো আৰু ভাবিছিলো এই সময়খিনি কষ্টকৰ কিন্তু এই কষ্টকৰ সময়খিনিও নিশ্চয় পাৰ হ'ব আৰু এদিন মোৰ এক্সাম ওভাৰ হ'ব আৰু যেতিয়া এক্সাম ওভাৰ হৈ যাব আৰু তাৰ পাছত মই ৰিলেক্স কৰিব পাৰিম মই খেলিব পাৰিম ফুৰিব পাৰিম মন পছন্দৰ বস্তু টিভিত চাব পাৰিম আৰু এনেদৰে যদি তোমালোকে ভৱিষ্যতৰ সুন্দৰ সময়খিনিৰ কথা কল্পনা কৰি লোৱা তেনেহলে আজিৰ দিনত তোমালোকে যিখিনি কষ্ট কৰি আছা সেইখিনি তোমালোকৰ কষ্ট যেন নালাগিব এনেদৰে তোমালোকে নিজকে মোটিভেট কৰি ৰাখিব পাৰিবা ছাত্ৰ-ছাত্ৰীসকল পৰীক্ষাৰ আগত সন্মুখীন হোৱা আটাইতকৈ কঠিন এটা বিষয় হৈছে ৰিউমাৰ্ছ বা উৰাবাতৰি বহু সময়ত আজিকালি টেকনলজিৰ বাবে আমি টিভি মিডিয়া বা ইন্টাৰনেটৰ জৰিয়তে বিভিন্ন ধৰণৰ ৰিউমাৰ্ছ লাভ কৰো যেনে ধৰা পেপাৰ আউট হোৱা বা কোনো ধৰণৰ টপিক সিলেবাসৰ পৰা আঁতৰ কৰি দিয়া ইত্যাদি ইত্যাদি এনে ধৰণৰ কোনো উৰাবাতৰিকে তোমালোকে বিশ্বাস নকৰিবা Don't believe the rumor. 6 নম্বৰ পইণ্টটো হ'ল active recalls and spaced repetition. সক্ৰিয় স্মৰণ আৰু ব্যৱধান পুনৰাবৃত্তি। আমি সদায় কথাবোৰ মুখস্থ কৰো কিন্তু মুখস্থ কৰাৰ কেইদিনমানৰ পাছতে আমি সেইসমূহ পাহৰি যাওঁ গতিকে তোমালোকে যেতিয়াই কোনো এটা প্ৰশ্ন মুখস্থ কৰা সেইসমূহ 2 দিনৰ মূৰে মূৰে তোমালোকে স্মৰণ কৰাৰ বা পুনৰাবৃত্তি কৰাৰ চেষ্টা কৰিবা দুদিনৰ মূৰত যেতিয়া তোমালোকে স্মৰণ বা পুনৰাবৃত্তি তেতিয়া তোমালোকে গম পাবা যে কোনবোৰ ইম্পৰ্টেন্ট টপিক তোমাৰ মনত ৰুৱা নাই আৰু সেইসমূহ তোমালোকে পুনৰ চাব পাৰিবা আৰু এনেদৰে তোমালোকে যিসমূহ প্ৰশ্ন মনত ৰাখিছা সেইসমূহ তোমালোকৰ মগজুত স্থায়ীভাৱে ৰৈ যাব আৰু পৰীক্ষাৰ হলত তোমালোকে কোনো কথাই পাহৰি নোযোৱা নেক্সট আটাইতকৈ গুৰুত্বপূৰ্ণ কিন্তু পৰীক্ষাৰ আগমুহূৰ্তত আমি এই কথাটোক একেবাৰে গুৰুত্ব নিদিওঁ পৰীক্ষাৰ আগৰ সময়খিনিত আমি ভয় নাই বা শংকাৰ বাবে বহু সময়ত টোপনিৰ ওপৰত গুৰুত্ব নিদিওঁ গোটেই দিনটো বা ৰাতিটোৰ আধা সময়লৈকে আমি পঢ়াৰ ওপৰতে গুৰুত্ব দিওঁ পঢ়াটোতো গুৰুত্বপূৰ্ণ কথা হৈ আমি পঢ়িবই লাগিব কিন্তু পঢ়াৰ লগতে আমি খাদ্য আৰু টোপনিৰ ওপৰতো গুৰুত্ব দিয়া উচিত যদি তোমালোকে ভালদৰে টোপনি নামাৰা তেনেহলে তোমালোকৰ মগজুৱে সেই কথাবোৰ মনত ৰাখিব নোৱাৰিব যিবোৰ তোমালোকে পঢ়িছা কাৰণ বিজ্ঞানসন্মতভাৱে কোৱা হৈছে যে আমাৰ ব্ৰেইনে ইনফৰমেশন এবজৰ্ব কৰিবৰ বাবে কিছু টাইম লাগে আৰু এই টাইমটো আমি টোপনিৰ জৰিয়তে মগজুক দিয়া উচিত ৰিফ্ৰেছ কৰা আৰু পুনৰ ষ্টাৰ্ট কৰা ইয়াৰ জৰিয়তে তোমালোকৰ মগজুৱে তোমালোকে মুখস্থ কৰা কথাখিনি আৰু সুন্দৰভাৱে মনত ৰখাত তোমালোকক সহায় ছাত্ৰ-ছাত্ৰীসকল শেষৰটো গুৰুত্বপূৰ্ণ টিপ হ'ল প্ৰিভিয়াছ ইয়াৰ্ছ কুৱেশ্যনছ পেপাৰ এনালাইচিছ বা পূৰ্বৱৰ্তী প্ৰশ্নকাকতসমূহ আলোচনা কৰা ইতিমধ্যে তোমালোকে মোৰ চেনেলটো দেখাই পাইছা যে আমাৰ ৰাজনীতি বিজ্ঞান বিষয়টোৰ যোৱা 2012 বৰ্ষৰ পৰা 2020 বৰ্ষলৈ আহা 1ৰ পৰা 6 মাৰ্কছলৈ প্ৰত্যেকটো প্ৰশ্নই আলোচনা কৰিছো আৰু যিসকল ছাত্ৰ-ছাত্ৰী এই প্ৰশ্নসমূহ পঢ়িছে তেওঁলোকে নিশ্চয় আগন্তুক আহি থকা পৰীক্ষাসমূহত ভাল ফলাফল দেখুৱাবলৈ সক্ষম হ'ব গতিকে তোমালোকে অকল ৰাজনীতি বিজ্ঞান বুলিয়েই নহয় সকলোবোৰ বিষয়েৰে আগৰ প্ৰশ্নসমূহ উলিয়াবা বা আৰু সেই সমূহৰ প্ৰশ্ন আৰু উত্তৰ পঢ়ি যাবা আৰু ইয়ে তোমালোকক নিশ্চয় সহায় কৰিব আৰু যিসকল ছাত্ৰ-ছাত্ৰী এতিয়াও আগৰ প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যনছ পেপাৰ সমূহ পঢ়া নাই তেওঁলোকে অতি সহজে মোৰ চেনেলটোৰ জৰিয়তে ৰাজনীতি বিজ্ঞান বিষয়ৰ পঢ়িব পাৰিবা সমূহৰ লিংক মই ডেসক্ৰিপচন বক্সত দি দিম
স্ক্ৰিনতে তোমালোকে দেখা পাই আছা ক্লিক কৰিবা আৰু এই ভিডিঅ'সমূহ চাই লবা ইয়াৰ উপৰিও মই তোমালোকক আৰু দুটামান কথা ক'ব বিচাৰিছো বিশেষভাৱে ৰাজনীতি বিজ্ঞানৰ ছাত্ৰ-ছাত্ৰীসকলৰ ক্ষেত্ৰত তোমালোকে প্ৰায় অসুবিধা সন্মুখীন হোৱা যে কিছুমান ঘটনাৰ ওপৰত কেতিয়াবা প্ৰশ্ন আহে যিবোৰ আমাৰ মনত ৰাখিবলৈ কঠিন হয় তেতিয়া তোমালোকে একোটা ঘটনা লবা সেই ঘটনাটোত সদায় চাবা যে কি ইম্পৰ্টেন্ট কথা আছে সদায় এনেকুৱা ধৰণৰ ঘটনাত ইম্পৰ্টেন্ট হয় ডেটটো কোনটো তাৰিখে হৈছিল কোনে কৰিছিল বা কাৰ মাজত কোনো ধৰণৰ ঘটনা ঘটিছিল হেয়া চুক্তি হ'ব পাৰে হেয়া যুদ্ধ হ'ব পাৰে আৰু গোটেই ঘটনাটো কি আছিল থুলমুলকে যদি তোমালোকে চাই লোৱা তেনেহলে নিশ্চয় তোমালোকৰ কথাবোৰ মনত ৰখাত সহায়ক হ'ব আৰু ইয়াৰ উপৰিও আৰু এটা কথা মনত ৰাখিবা যেতিয়া 6 মাৰ্কছৰ কোৱেশ্চনছ এনসাৰ লিখা সদায় আৰম্ভণি আৰু শেষ দিবা কাৰণ বহু সময়ত সকলো ছাত্ৰ-ছাত্ৰীয়ে কেতিয়াবা কিছুমান নোটছ ফলো কৰে আৰু সেই সমূহৰ পৰা এনসাৰসমূহ লিখে কিন্তু যেতিয়াই তোমালোকে সেই সমূহ লিখা প্ৰায় একে ধৰণৰে হয় গতিকে সদায় চেষ্টা কৰিবা যাতে নিজৰ এনসাৰটো কিছু ধুনীয়া কৰা বা বেলেগতকৈ বেলেগ কৰা আৰু সেইটো কৰাত সহায়ক হয় আৰম্ভণি আৰু শেষৰখিনিয়ে গতিকে আৰম্ভণি আৰু শেষৰ গোটেই কথাখিনি তোমালোকে সুন্দৰভাৱে লিখিবা মাজৰ কথাখিনিও লিখিবা কিন্তু আৰম্ভণি আৰু শেষৰ ওপৰতো গুৰুত্ব দিবা বিশেষকৈ ৰচনাধৰ্মী প্ৰশ্নৰ ক্ষেত্ৰত আৰু এনেদৰে যদি তোমালোকে পৰীক্ষাৰ আগমুহূৰ্তত নিজকে প্ৰিপেয়াৰ কৰিব পাৰা বা প্ৰস্তুত কৰি তুলিব পাৰা মই যথেষ্ট আশাবাদী তোমালোকে ভাল এটা ৰিজাল্ট দিবলৈ সক্ষম হ'বা আৰু ৰিজাল্ট দিয়াৰ পাছত তোমালোকে মোক কমেন্ট বক্সত কমেন্ট কৰিবা কাৰ ৰিজাল্ট কেনেকুৱা ধৰণৰ হ'ল গতিকে আজিলৈ এইখিনি আছিল এনেদৰে নতুন ভিডিঅ' পাবৰ কাৰণে চাই থাকিবা পলিটিকেল ইনসাইডাৰ আজিলৈ ইমানতে এৰিছো ধন্যবাদ